গুড মৰ্নিং ফ্ৰেণ্ডছ, মোমেণ্ট উইথ নেন্সিৰ আন এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম। আৰু দেখি যে মই এতিয়া পাকঘৰত আছোঁ। এতিয়া মই বনাব লৈছোঁ আলু ফ্ৰাই। আলু বইল কৰি মই ফ্ৰাই কৰিম। মই তেলত দিছোঁ ক'লা সৰিয়হ, পিঁয়াজ আৰু আলু দি দিম, লগত বাদাম কেইটামানো দিম, হালধি, নিমখ, বাছ এইকেইটাই চিম্পলকৈ বনাইছোঁ। আৰু এইটো আচলতে হাজবেণ্ডৰ ৰিকুৱেষ্ট আছিলে, তেখেতৰ এনেদৰে খাবলৈ মন গৈছিলে, সেইবাবে বনাবলগীয়া হ'ল। আৰু আলুৰ লগত খাবলৈ বনাইছোঁ মই পুৰি, দহি পুৰি বনাইছোঁ। মই দহি পুৰি, মই পুৰি বনালে প্ৰায় মই দহি পুৰিয়ে বনাওঁ আৰু দহি পুৰিটো খাই ভাল লাগে, সেইবাবে মই সদায় যেতিয়াই বনাওঁ মই দহি পুৰিয়ে বনাওঁ। আৰু আমি খাই উঠিলোঁ। এতিয়া মই ধানীক গাটো ধুৱাই আনিলোঁ আৰু তাই সদায় ৰাতিপুৱা গা ধুৱে, সেইটো কথা তাই মনত আছে, তাই টাইমিংটো মনত আছে বাবে আজি মোৰ ধোৱাটো তাইক অকণমান দেৰি হৈ গৈছিলে, সেইবাবে তাই মোক মনত পেলাই দিছে। তাই ভাবিছে কি মই পাহৰি গ'লোঁ বুলি, সেইকাৰণে তাই মোক কৈ দিছে বাথ বাথ বুলি। গুড মৰ্নিং ফ্ৰেণ্ড, ধানী আজি কি হয় কৈ দিয়া। এয়া ধানী, তাই ভোক লাগিছে। তাই ৰাতিপুৱা খালে, তাই খোৱালোঁ ৰাতিপুৱা, কিন্তু তাই এতিয়া আকৌ ভোক লাগিছে চাগে। ভোক লাগিছে নহয়, তাই ভোক লগা নাই, কিন্তু এইবোৰ বিস্কুট বা এনেকুৱা ধৰণৰ চকলেট বিস্কুটটো দেখিলে খাবলৈ বিচাৰে। তো এইটো কি আছিলে, এইটো একদম শ্লেপখনৰ সন্মুখতে আছিলে, সেইকাৰণে পাই গ'ল, পাই পেলাই নিজে একদম লৈ লৈছে, নিজে লৈ খাই আছে। আৰু আজি অলপমান মনটো ভাল লাগিছে মোৰ, ভাল লগা দুটা কাৰণ, কিন্তু তাৰে মই এটা কাৰণহে আপোনালোকক ক'ম। কি হয় ধুনীয়া দিন, কি হয়, আজি মোৰ বাৰ্থডে আছে, বাৰ্থডে হয়, সেইটো কাৰণে ভাল লাগিছে অলপ মনটো। আৰুতো বাৰ্থডে বিশেষ একোৱেই নাই, আৰু আমি ডাঙৰবোৰ মই বাৰ্থডেও নাপাতোঁ, গতিকে পতা মেলা সেইবোৰ একো নাই, কিন্তু এনেই বাৰ্থডে বুলি ক'লে এনেই ভাল লাগি থাকে। আৰু এনেকুৱা চাগে সকলোৰে হয়, তেনেকে মোৰো ভাল লাগিছে। আৰু তাৰপৰা আৰু আজি লাঞ্চটো বনাবলৈ মানা কৰিছে তেখেতে, হাজবেণ্ডে বনাবলৈ মানা কৰিছে লাঞ্চটো, কিন্তু তেখেতেই বনাব নে কি কৰে মই সেইবোৰ একো নাজানো, কিন্তু মই সেইবোৰ একো কোৱা নাই, তেখেতে কি কৰিব কি নকৰিব একো কোৱা নাই, মাত্ৰ মোক বনাবলৈ মানা কৰিছে, সেইটো কাৰণে মই বনাবলৈ যোৱা নাই এতিয়ালৈকে, যোৱা নাই। আৰু মোৰ এনেকুৱা লগা নাই যে তেখেতে বনাব নিচিনা, তেখেতে বনাব নিচিনা মোৰ লগা নাই, কিন্তু ইমান কাম বিজি হৈ আছে, বিজি হৈ থকা মানুহটোৱে কেনেকৈ ভাত চাত বনাব, গতিকে মোৰ লগাও নাই যে তেখেতে বনাব। কিন্তু চাগে মোৰ মতে, মই ভাবিছোঁ কিন্তু মই তেখেতকো কোৱা নাই, তেখেতেও মোক কোৱা নাই কি কৰিব, মোৰ লাগি আছে যে তেখেতে কিবা অৰ্ডাৰ কৰিব চাগে আজি, সেইটো কাৰণে মোক বনাব মানা কৰিছে। মই তেখেতে নবনাই বুলি মই জানোৱে কি বিজি হৈ আছে, বনাব নোৱাৰিব, নহ'লে বনালেহেঁতেন। তো সেয়া মোৰ এনেকুৱাই লাগি আছে অৰ্ডাৰ কৰিব নিচিনা, এতিয়া কি হয় সেইটো দেখা যাব, পিছত দেখা গম পাম, বনাজনে অৰ্ডাৰ কৰে, মানুহজনে কৰি থাকোঁ। তাৰপৰা আজি মোৰ ওচৰত বহুত টাইম আছে, বহুত মই ফ্ৰী হৈ আছোঁ, সেইকাৰণে যেতিয়া মোক ক'লে যে আজি মই লাঞ্চ বনাব নালাগে বুলি,
এতিয়া মই ভাবিলোঁ কি ইমানখিনি টাইমটো এনেই থাকিব, সেইকাৰণে ভাবিছোঁ কি মই কুকিজ বনাম বুলি ভাবি ল'লোঁ যেতিয়া মোক মানা কৰি দিলে। সেই কুকিজ বনাম আৰু কি হ'ল, বহুত দিন কুকিজ বনোৱা নাই আৰু বাহিৰৰ দোকানৰ তলৰ দোকানৰ এইবোৰ বিস্কুট খায়ো একদম আমনি লাগি গৈছেগৈ। সেইকাৰণে ভাবিছোঁ এতিয়া ইমানখিনি টাইম যদি মোৰ ওচৰত আছেই, আনকালটো নাথাকে ইমানখিনি টাইমতো মই পূৰা বিজি থাকোঁ, সেইটো কাৰণে আজি যিহেতু ইমানখিনি টাইম মই ফ্ৰী আছোঁ, ফ্ৰী থাকিম, সেইকাৰণে মই ভাবিছোঁ কি এতিয়া মই কুকিজকে বনাওঁগৈ। আৰু মানে কি কেক বনোৱা কথা আছে বাৰু, কেক বনোৱা কথা আছে, এতিয়া আগে এটা এটাকৈ কৰি যাওঁ আৰু, আগে কেকটোতো বাৰু পটককৈ হৈ যাব। এতিয়া সেইকাৰণে ভাবিছোঁ বিস্কুট বনাই লওঁ বুলি, ব'লক তেতিয়াহ'লে আপোনালোককো মই লৈ যাওঁ পাকঘৰলৈ। বিস্কুটৰ কাৰণে দৰকাৰ হ'ব আমাক 1/3 কাপ মেল্টেড বাটাৰ আৰু এয়া কনডেন্স মিল্ক 1/3 কাপ আৰু এইটো বিস্কুটত মই ময়দা ইউজ নকৰোঁ, এয়া মই লৈছোঁ কৰ্ণফ্ল'ৰ 1.5 কাপ। প্ৰথমে গোটেইখিনি হেতাৰে মিলাই ল'ম, তাৰপিছত হাতেৰে মঠিম আৰু এতিয়া হাতেৰে মঠিম, কিন্তু ৰুটি বা পুৰি খচাৰ দৰে বা মঠাৰ দৰে নহয়, তাতকৈ একদম কোমলকৈ পাতলাকৈ ওপৰে ওপৰে মঠিম। বিস্কুট মঠিলে এনেও বিস্কুট বনালে পাতলাকৈ মঠে, সেইটো তাত আমি জোৰ দি মঠিলে বিস্কুট ভাল নহ'ব, সেইবাবে যিকোনো বিস্কুট বনালে পাতলাকৈ মঠিব লাগে। আৰু ইয়াত মই অলপমান আধা চামুচমান বাটাৰ দি মঠিছোঁ, ডোটো অলপমান টান হৈছিলে সেইবাবে মই বাটাৰ দি লৈছোঁ, আৰু যদি ডোটো বেছি ঢিলা হয় তেতিয়া কোনো কথা নাই, তেতিয়া ময়দা বা কৰ্ণফ্ল'ৰ যি দিয়ে সেইটো আৰু অলপ দি দিলে হৈ যাব। মঠা হৈ গ'ল, এতিয়া মই এই ডোটো দুটা ভাগত ভাগ কৰিম আৰু আজি মই বিস্কুটটো অকণমান বেলেগ কৰিম, গোল নকৰোঁ আৰু শকতো নকৰোঁ, আজি বিস্কুটটো সৰু আৰু দীঘলীয়া টাইপৰ কৰিম, মিনি বিস্কুট হ'ব এইটো, মই নিজে নাম দি লৈছোঁ, সেইকাৰণে মই এইদৰে শ্বেপ দি লৈছোঁ, গজাত যিদৰে শ্বেপ দিয়ে সেইদৰে মই শ্বেপ দিছোঁ দীঘলীয়াকৈ এইদৰে, কিন্তু মই গজাত বহুতকেইটা পাৰ্ট দিয়ে, লেয়াৰৰ ওপৰত লেয়াৰ দিয়ে, কিন্তু মই সেইবোৰ লেয়াৰ নিদিওঁ, বাছ এনেদৰে মই শ্বেপ বনাই যাম। আৰু যিহেতু মই বিস্কুটটো সৰু কৰিম দীঘলীয়া কৰিম, সেইবাবে মই এইদৰে ঠেক কৰি লৈছোঁ, আৰু যদি শকত বিচাৰে তেতিয়াহ'লে এইদৰে ফ্লেট কৰি ল'লে হয়, কিন্তু মই এতিয়া ফ্লেট নকৰোঁ, নবনাওঁ, সেইবাবে মই আকৌ এইদৰে দীঘলীয়া কৰি লৈছোঁ। আৰু এতিয়া মই ক্লিনিং পেপাৰে ৰেপ কৰি ল'ম আৰু ফ্ৰিজত 6 ঘণ্টাৰ কাৰণে থৈ দিম, আৰু বাউলত থকা ডোটো মই সেই একেদৰেই কৰি যাম। এতিয়া মই বনাব লৈছোঁ ক্ৰেচেণ্ট ৰোল, তাৰ কাৰণে মই 1.5 কাপ ময়দা লৈছোঁ আৰু 1 টিস্পুন ইষ্ট লৈছোঁ আৰু নিমখ লৈছোঁ 1-2 টিস্পুন আৰু চেনি লৈছোঁ মই 3 টেবল স্পুন। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি অলপ অলপকৈ কুহুমীয়া পানী দি যাম, ইয়াত ঠাণ্ডা পানী দিলে নহ'ব, কুহুমীয়া পানী দিব লাগিব, একদম গৰম পানী দিলেও নহ'ব, একদম ঠাণ্ডা পানী দিলেও নহ'ব, গতিকে ৱাৰ্ম ৱাটাৰ হ'ব লাগিব। আৰু এতিয়া মই ইয়াত কুহুমীয়া পানী দি গৈছোঁ আৰু এইখিনি মই 10 মিনিট সময় ভালদৰে মঠিম। এতিয়া মই দি দিম অলপমান বাটাৰ, বাটাৰ দি আকৌ পুনৰ ভালদৰে খচিম। এতিয়া মই শ্লেবত ময়দা ডাষ্ট কৰি আকৌ ডোটো ভালদৰে খচিম, যিহেতু ব্ৰেডত বহুত খচিব লাগে সকলোৱে জানেই, সেইদৰে এতিয়া মই ব্ৰেডটো ভালদৰে খচিম। মই 10 মিনিট পূৰা খচিলোঁ আৰু এতিয়া বাউলত মই অলপমান বাটাৰ সানি ল'ম, বাটাৰ সানি ডোটো ইয়াত বহাই দিম আৰু ডোটো ওপৰতো আৰু অকণমান বাটাৰ সানি দিম।
আৰু এতিয়া বাউলটো ৰ্যাপ কৰি এঘণ্টা কাৰণে এনেদৰে ঢাকি থৈ দিম। আৰু মই গম নাপাওঁ দেই, এখেতে মানে অৰ্ডাৰ কৰিছে, মই ডাউট কৰিছিলোঁ যে হেৰি কি কয় বনাবতো নিজে বনাবতো নোৱাৰে, টাইম নাই, সেইকাৰণে অৰ্ডাৰ কৰিব বুলি সেইটোৱে হ'ল, মোক কোৱা নাই, কিন্তু মনে মনে অৰ্ডাৰ কৰিলে, কি কৰিলে মই সেইবোৰ একো নাজানো। এতিয়া দেখিছোঁ এয়া এইটো কৰিছে, এইটো মোৰ দেখি লাগিছে এইটো বিৰিয়ানী হ'ব নিচিনা লাগিছে, আৰু এতিয়া এইটো আজি বাৰ্থডে সাৰপ্ৰাইজ দি দিলে, মই কৈছিলোঁ যি মানে মোক ৰাতিপুৱা সুধিছিলে যে মানে কি খাব সুধিছিলে, মই কৈছোঁ কি পুৰা বনাব চাগে, পিছত কম বোলো যে বনোৱা নহয়, এতিয়া মই বোলো কি যি অৰ্ডাৰ কৰে কৰিব, তাৰপৰা সেয়া এতিয়া চিকেন দম বিৰিয়ানী অৰ্ডাৰ কৰি দিলে এইটো, আৰু এতিয়া আমি তেতিয়াহ'লে খাই লওঁ। বিৰিয়ানী খাই বহুত ভাল লাগিলে, আৰু বিৰিয়ানী বাই কিলোৰ বিৰিয়ানীটো সঁচাকৈ খাবলৈ ভাল হয়, আৰু এইটো বিৰিয়ানী আমি লাষ্ট ইয়েৰ খাইছিলোঁ, লাষ্ট ইয়েৰে খাইছিলোঁ, তাৰপৰা সেই তেতিয়া খাওঁতে আমি মটকাত দিয়ে পূৰা ফুল বহুত বহুত দিয়ে, মানে অকল দুটা মানে তিনিটা চাৰিটা মানুহে আৰামছে খাব পাৰে, কিন্তু আমাৰ দুটালৈ বহুত বেছি হৈ যায়, কিন্তু লাষ্ট ইয়েৰ আমি যেতিয়া খাইছিলোঁ তেতিয়া দুইটা শেষ কৰি খাব পাৰিছিলোঁ, কিন্তু এইবাৰ আমি খাবলৈ পৰা নোৱাৰিলোঁ ইমান খাবলৈ, তেখেতেও অকণমানে খালে আৰু ময়ো অলপে খালোঁ, বাকী আধাখিনি বাচি গ'ল, এইটো মানে চাৰিটা মানুহেতো আৰামছে খাব পাৰে, খাবলৈ ভাল হয়, লগত লালমোহন দিয়ে আৰু ৰাবৰি লালমোহন একেলগে দিয়ে আৰু ৰাইতা দিয়ে, বাছ তেনেকৈ খাই ভাল লাগে। আৰু এতিয়া বনাবলৈ যাওঁ ক্ৰিছেণ্ট ৰোলটো, বলক তেতিয়াহ'লে, এতিয়া আঢ়ৈটা বাজিছে, আমি বনাই ল'মগৈ। এতিয়া ৰোলটো 5 মিনিট সময় আকৌ ভালদৰে মঠিম, স্লেবত ময়দা ডাষ্ট কৰি এতিয়া ডোটো বেলি যাম ৰুটি বেলাৰ দৰে। বেলা হৈ গ'ল, এতিয়া মই পিজ্জা কটাৰ দৰে কাটি যাম, পিজ্জা কাটাৰ থাকিলে বেছি ভাল, যদি পিজ্জা কাটাৰ নাথাকে তেতিয়াহ'লে শ্বাৰ্প নাইফ এখন ল'লেই হয় মোৰ নিচিনা। আৰু এতিয়া মই মাজত দুভাগ কৰি কাটি যাম, আৰু এইটো মই বনাইছোঁ মিডিয়াম চাইজত, আৰু যদি ডাঙৰ চাইজৰ ভাল লাগে তেতিয়াহ'লে এনেদৰে মাজত দুভাগ কৰি দিলে হৈ যাব, কিন্তু এতিয়া মই মিডিয়াম চাইজ বনাম, গতিকে মাজত মই আৰু কাটি কাটি যাম। এতিয়া মই বাটাৰ লগাই দিছোঁ, আৰু বাটাৰটো যেতিয়া ডোটো বেলা শেষ হয় তেতিয়া বাটাৰটো লগালে অলপ ইজি হৈ যায়, আৰু এনেকৈ লগালে টাইম লাগে, কিন্তু মই তেতিয়া লগাবলৈ পাহৰি থাকিলোঁ কাৰণে এতিয়া লগাই দিছোঁ বাটাৰ। বাটাৰ লগা মোৰ শেষ হ'ল, এতিয়া মই এনেদৰে ৰোল কৰি কৰি যাম। আৰু বাকী থকা এই চাৰিটা মোৰ ট্ৰেখনত নুজুৰিব, সেইকাৰণে মই এই চাৰিটা মই পেনত বনাই ল'ম। এতিয়া 15 মিনিটৰ কাৰণে ট্ৰেখন কাপোৰেৰে ঢাকি থৈ দিম।
15 মিনিট হৈ গল এতিয়া মই ইয়াৰ ওপৰত মিল্ক ৱাশ কৰি দিম আৰু আসলেতে এগ ৱাশ কৰিলে বেছি ভাল হয় কালৰটো আৰু বেছি ভাল আহে কিন্তু আজি মই পুৰা ভেজ বনাইছো কণী এটাও দিয়া নাই গতিকে মই ইয়াৰ ওপৰত মই গাখীৰহে ৱাশ কৰিছো ओवेन तो प्रीहीट करी थोड़ा आसे 140 डिग्री 10 मिनट कारण प्रीहीट करी थोड़ी और ये बेक कर दीम 20 मिनट कारण 140 डिग्री और मोर 140 डिग्री दिया कारण आसे मोर ओवेन तो 180 डिग्री दिले बहुत जल्दी तलफलदी हीट हो जाए हेतु कारण मैं कमत दिसो 140 डिग्री और एया रोल रेडी हो गल एतिया मैं यार ऊपर गरम हो थाकुंते बटर हानी दीम और एतिया रोल खिनि सम्पूर्ण ठंडा हबलै दीम এতিয়া বিস্কিটৰ ডোটো ফ্রিজত থোৱা মই 6 ঘণ্টা হৈ গল এতিয়া এইখিনি কাট কৰিম আৰু এইখিনি এতিয়া মই হৰু সাইজত কাট কৰি যাম আৰু মই কৈছোঁ যে মই মিনি বিস্কিট বনাইছো হেতু কাৰণে এতিয়া মই হৰু হৰু কৈ কাটি যাম এতিয়া মই ট্ৰেখনত বেকিং পেপাৰ পাৰি বিস্কিট কেইটা থৈ যাম প্ৰিহিট কৰি থৈছিলোঁ মই 10 মিনিটৰ কাৰণে 140 ডিগ্ৰীত এতিয়া মই বেক কৰি দিম 12 মিনিটৰ কাৰণে 140 ডিগ্ৰীত আৰু বিস্কিটটো হিজিবলৈ বেছি টাইম নালাগে बस और एक इनके एक मैं चकलेट कर दिल एक इनके सीम्पल के ठंडा हो गल पूरा और इतना मैं ये हेरी है ओवेनर खी आखिर ससपेन मैं एक भांगी देखा बहुत धुनिया सीजी गई से भल और ये कलर यारो कलर बहुत धुनिया यारो कलर भल कि ससपेन बनाले मैं कैसी ना आगत जो ऊपर कलर तो इन नागे तलर तो ठीक आए कि ऊपर तो कलर तो यार जीदे यार ऊपर कलर तो इन नागे कि ओवेन बनाले धुनिया कलर का है और इतना पाँचा बीस কিন্তু আজি মোৰ বার্থডে হয় বার্থডে বুলি কেক একো নাই মানুহে বার্থডেত কেক বনায় কিন্তু মই কেক নবনালো অকল বানটো বনালো ৰোলটো বনালো আৰু বিস্কিটে বনালো আসলে বার্থডে বুলি নহয় এনেই বনালো বার্থডে বুলি তেনেকুৱা একো নাছিলেও আৰু এতিয়া আজিকালি মানে কি হয় একো মানে গাত নলগা হৈ থাকিলে বার্থডে হৈছে হৈছে আৰু তাতে কি হলনো সেইকাৰণে ইমানো একো স্পেচিয়েল নাই সৰুতে যিহেতু মানে আছিলে বার্থডে বুলি ক'লে একদম ভাল লাগি যায় একদম পাগল হৈ যায় বার্থডে আজি কেক খাবলে পাম কেক অর্ডার করে কিন্তু আজিকালি হেবর একো নাই আজিকালি ডাঙর হলো যেতিয়া মানে কেক সেকার প্রতি ইন্টারেস্ট নাকি হয় থাকিলে তেনেকুৱা একো নাই বার্থডে বুলি ক'লে ভাল লাগে কিন্তু যে এনেকুৱা কেক বনাবই লাগিব কেক লাগিবই তেনেকুৱা একো কথা নাই মানে মই মোর কথা কলে কৈছো আৰু হেয়া আজি দিনটো এনেকে গল আৰু আসলতে কি কেক তো মাঝে মাঝে বনাই থকা হয় না কেক তো বনাই থকা হয় কিন্তু সেইকাৰণে ভাবিলো কেক নবনাও আৰু কেক তো বনাই থকা হয় কাৰণে বনাবলো মন নগল খাই থকা হয় বনাই থকা হয় সেইটো কাৰণে কেক তো নবনালো মই আৰু খাবলৈ মন নাছিল ভাবিলো কি আৰু মই এইখিনিও নবনালো হেতেন ইয়াৰ কাৰণো আছে আজি কি কি লাঞ্চ তো অৰ্ডাৰ কৰা হল অৰ্ডাৰ কৰিলে সেইটো কাৰণে মই সেইখিনি টাইম বহুতখিনি টাইম পাই গ'লোঁ নহ'লেতো লাঞ্চতে বহুত টাইম গুচি যায়গৈ কাম চাম কৰিবি লাঞ্চত বহুত টাইম গুচি যায়গৈ বনাওঁতে মেলোঁতে চিম্পল খানা এটা বহুত টাইম লাগি যায় সেইটো কাৰণে সেইকাৰণে আৰু আজি যিটো অৰ্ডাৰ কৰি দিলে
সেইকাৰণে ভাবিলোঁ কি আজি এইখিনিকে বনাই লওঁ, মানে ইমানখিনি টাইম আছে, চান্সো পাইছোঁ, গতিকে বনাই লওঁ আজি। এই ধানি কি খাইছা তুমি? কি হয় এইটো? আৰু খাব নোপোৱা দেই, একদম দেখা লগে লগে প্লেটখনত দেখিছে থাপ মাৰি ধৰিছেগৈ মানে। আৰু যদি এনেকৈ ভাতকেইটাও থাপ মাৰি ধৰা হ'লে খোৱা হ'লে, আৰু এতিয়া তাই এইকেইটা হ'লে একদম নোপোৱাকৈ খাইছেগৈ। আৰু নোপোৱা এইটো লাষ্ট তোমাৰ দেই, আৰু এইবোৰ খাব নালাগে। ফ্ৰেণ্ডছ, আজি মই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে তাই গতিকে বাই বাই ক'লেই, মোক শেষ কৰিব দিয়া আকৌ। আজি ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব, আৰু যিসকল মোৰ চেনেলত নতুন আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'জ মই আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। তেতিয়াহ'লে আজিলৈ ইমানেই, বাই বাই। জানি বাই বাই কৈ দিয়া, বাই বাই, বাই বাই। এইখিনি আচলতে ভিডিঅ' শেষ কৰা মোৰ পাছৰ ভিডিঅ' হয়, আৰু আচলতে হাজবেণ্ডে কেক অৰ্ডাৰ কৰিছিলে, তো মানে মোক কোৱাও নাই তেখেতে, একদম ছাডেনলি মোক ছাৰপ্ৰাইজ দি দিলে। তো সেইটো কাৰণে মই ভাবিলোঁ কি এইখিনি মই ভিডিঅ' কৰি থৈ দিওঁ, মেমৰি কৰি থৈ দিওঁ, সেইবাবে মই আকৌ কেমেৰাটো হাতত উঠাই এইকেইটা ক্লিপ লৈ ল'লোঁ।